লাগি ধরলো। শেষ শেষ স্যান্ডেল সোমাই গেল রাম। হেল্লো এভরিওয়ান, ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল। বহুদিন ভিডিও দিব পৰা নাছিলোঁ, বহুদিনৰ মূৰত আকৌ আজি আহিলোঁ। মানে মোৰ জ্বৰ পানী লগা তেনেকৈ মাতটো ভাঙি আছিলে, তাৰ কাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ। ক'তো যোৱাও নাই, বৰষুণৰ বতৰ। আজি আহিছোঁ নদীৰ ফালে, এইফালে পানী হৈছে। ভণ্টিহঁতে এইফালে, ভণ্টি বৰমা খুৰীহঁতে মাছ মাৰি আছে এইফালে, তাকে চাব আহিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। এইফালে বানপানী বহুতখিনি কমিছে, বানপানীটো শুকাই গৈছে। এয়া মাছ মাৰি আছে ভণ্টিহঁতে, এইখিনি পাইছে আমাৰ ভণ্টিয়ে। চাওক বৰমাৰ মাছখিনি নাই বুলি। আইমণি কিমান পাইছা? আইমণি আইমণি ইমান ঢৌ আহিছে, পানী শুকোৱাৰ কাৰণে ঢৌ বেছি আহিছে। সেইখিনিলৈকে আছিল আৰু না ওপৰত। ভালো পানী হৈছে, বহুতখিনি শুকালে। এইয়া পুঠি আহিছে, পুঠি পুঠি। এইফালে খুৰী এজনে মাৰি আছে, কেতিয়া চাব যায় আছো। ইমান বোকা, বোকা বোকা বোকা। মোক যে জোকে এডাল খালে, কিবা চীনা জোক যি কিটিংকে কামুৰি দিছে, লাগি ধৰিলো। চেণ্ডেল সোমাই গেল ৰাম। অকল পুঠি বটিয়া পোৱাই নাই দেখোন ইমান, হয় নাই নাই নাই। অলপ হাতটো ধুই লওঁ, ইমান চাপৰ হৈছে কিবাটো। ৰাম বলাগা বল দিয়া দিছ গাইছ। এইটো হৈছে ঘৰ, ইয়াৰ ওচৰেদি নদীটো কেনেকৈ বৈ গৈছে। আৰু যদি বেছিকৈ পানী আহে তে কিবা হ'ব আৰু। যোৱাকালিতো এইখিনিলৈকে পানী হৈছিল, আজি অলপ শুকালে। এইফালেও ঘৰ ওচৰতে বৈ গৈছে। এইটো নদীৰ পানীৰ সোঁতটো বেছি, ফালেদি দুটা নদীৰ পানী আহিছে, কিন্তু ইমান ধাৰ নাই। এইটোৰ বেছি ধাৰ আছে আৰু।
কিমান যে আৰু বৰখুন দিব কিমান বানপানী বানপানী কিমান বহুত তেজ হ'ৰ আয়ো হে বহুত তেজ হ'ৰ সাত নিনল কুছিয়া হৰু পালি হয়নে নহয় কুছিয়া নহয় নেকি কুছিয়া এইফালে আনচোন হেল্ল' বেলেগ ধৰণৰ দেখোন কুছিয়া নে কি কুছিয়াই চাগে চাওঁ চাওঁ মই কিনি থ ভগৱান কি হ'ব এনেকৈ দি থাকিলে ন বাপৰে গাইজ মানে নিউজবিলাকখন চাই কেনে বহুত বেয়া লাগিছে বহুত জেগাত মানে বানপানীবিলাক হৈছে আমাৰ এইখিনিতো হৈছে কাৰোবাৰ কাৰোবাৰ ঘৰত পানী সোমাইছে কিন্তু আমাৰ ঘৰত অলপো পানী হোৱা নাই কিছুমানৰ ঘৰততো থাকিব পৰা নাই বৰষুণটো এৰিলেও হয় আৰু কিমান যে দি থাকে আৰু এতিয়া আমি ঘৰত গৈ আছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে আপোনালোকৰ তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই